তাকেতো আমি গুড ইভিনিং শুভ সন্ধিয়া। আজি আমি লাইভ কৰিবলৈ আহিছোঁ, জানে আৰু আমাৰ লাইভবোৰ অলপ উল্টা পুল্টা হয়, বহুত ফৰ্মেলি কৰিব নোৱাৰোঁ। আহিছেনে লাইভত? নমস্কাৰ, নমস্কাৰ বা নমস্কাৰ, হাই। গুড ইভিনিং। বহুত দূৰ হৈ যাব নেকি, মই পঢ়িব নোৱাৰিম নেকি? গুড ইভিনিং বিন্দুমণি দাস পাঠক, গুড ইভিনিং। আজি আমি বহুত বেছি পলম নকৰোঁ, লাইভ অলপ সোনকালে দেখুৱাই যাম। আপোনালোকে ক্লিয়াৰ হৈছেনে নাই ক'বচোন। এইযোৰ হৈছে পিয়ৰ টছৰ, খুবেই ধুনীয়া। ইয়াত দেখা পাইছে নহয় মাল্টি কালাৰ, খুব ধুনীয়া কাপোৰ। কিমান হৈছে বিল? মাল্টি কালাৰৰ খুব ধুনীয়া কাপোৰ, এনেকৈ চাব পাৰে। গোটেই চাদৰখনতে খুব ধুনীয়াকৈ চব উঠাই দিলে নেকি, চব খুব ধুনীয়াকৈ মাল্টি কালাৰ কৰা আছে। আৰু কাপোৰযোৰ বিৰাট ধুনীয়া, আৰু ডিজাইনটো এনেকৈ চাব পাৰিব আপোনালোকে, খুব ধুনীয়া। ইয়াৰ দাম হৈছে 8700। মই মেছেজবোৰ পঢ়িব পৰা নাই, গুড ইভিনিং, গুড ইভিনিং। আৰু এইখন হৈছে পটি, পটিও খুব সৰুকৈ ধুনীয়াকৈ মৰম লগাকৈ আছে, খুব মৰম লাগিব কাপোৰযোৰৰ লগত। হিমা গগৈ, গুড ইভিনিং। মই সকলো মেছেজ পঢ়িব পৰা নাই, সেইফালে সেইবাবে বেয়া নাপাব। আৰু এইখন হৈছে মেখেলা, খুবেই ধুনীয়া। ফটো ক্লিয়াৰ হৈছেনে নাই, পিক ক্লিয়াৰ হৈছেনে নাই ক'বচোন অলপ। হিমা গুড ইভিনিং, গুড ইভিনিং। ইয়াৰ দাম হৈছে আপোনাৰ 8700, খুব ধুনীয়া টছৰ মাল্টি কালাৰত। আৰু আপোনালোকে ভাল পাব এইযোৰ কাপোৰ, খুব ধুনীয়া, এনেকৈ চাব পাৰে। 8700, ইয়াৰ দাম হৈছে 8700। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব, আৰু 7002708933 এই নম্বৰত মেছেজ কৰিলে আপোনালোকে আমাক যোগাযোগ কৰিব পাৰিব। ৰিম্পি শৰ্মা, ক্লিয়াৰ আছেনে? হয় ক্লিয়াৰ আছে, থেংক ইউ। এইটো অকল টছে দেখাম নেকি, এইটো কি চাদৰ নেকি? আৰু এইখনো হৈছে টছৰ যোৰা, খুব ধুনীয়া। ইয়াৰ দাম হৈছে আপোনাৰ 8500, দেখিছে নহয় খুব ধুনীয়াকৈ। ইয়াত গছ বুটা আছে, এনেকৈ ফুলটো আছে, ফুলৰ কালাৰ কম্বিনেশ্যনটো এনেকৈ। ইয়াৰ দাম হৈছে আপোনাৰ 8500। এইখন হৈছে চাদৰ, এইখন হৈছে চাদৰ, ইয়াৰ দাম হৈছে 8500। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক। আৰু চাদৰ খুব ধুনীয়া, চাদৰটো ধুনীয়াই বাৰু। আৰু আজি যিকেইটা টছৰ কাপোৰ দেখাইছোঁ গোটেইকেইটাই, আৰু এইটো এখন হৈছে পটি, ইয়াৰ চাদৰৰ পটি, ইয়াৰ দাম হৈছে আপোনাৰ 8500। আৰু চাদৰৰ পটি যিটো আপোনালোকে দেখিছে, এইটো একচুৱেলি আমাৰ বড়ো ডিজাইন হয়, আৰু প্লাছ ইয়াতে যিটো আমাৰ পিয়'ৰ এৰী কাপোৰ বোৱা হয়, এৰী কাপোৰত এৰী শ্বল, যিটো আমাৰ আগৰ দিনৰ এৰী শ্বলৰ ডিজাইনত এইটো ডিজাইন ব্যৱহাৰ কৰা হয়। ইয়াৰ দাম হৈছে 8500। আৰু এইখন হৈছে মেখেলা, খুব ধুনীয়া, মেখেলাখনো খুব ডাঙৰ, আহল বহল, একো অসুবিধা নাপাব। ইয়াৰ দাম হৈছে আপোনাৰ 8500। এইখন হৈছে মেখেলা, এইখন হৈছে মেখেলা। আৰু ব্লাউজ পিচতো আপোনাৰ এনেকুৱাকৈ, ব্লাউজ পিচত এনেকৈ হাতত আপোনাৰ থাকিব, এটা ফুল, এটা গছ চৰাই থাকিব হাতত। ইয়াৰ দাম হৈছে আপোনাৰ 8500। ক্লিয়াৰ আহিছে ন? ৰীতা হাজৰিকা, থেংক ইউ, বহুত বহুত ধন্যবাদ। জলদি জলদি দিব, কোনটো অ চাদৰটো দেখা, আৰু এইযোৰ হৈছে টছ আৰু নুনি, খুবেই ধুনীয়া। টছ আৰু নুনি লাইট পাৰ্পল কালাৰ, খুব ধুনীয়া কাপোৰ এইযোৰ দেখিছে নহয়। ইয়াৰ দাম হৈছে আপোনাৰ 6900, ইয়াৰ দাম হৈছে 6900, এই প্ৰতিটো ঠাইতে 6900। সুন্দৰ হৈছে, থেংক ইউ। ইয়াৰ দাম হৈছে 6900, টছ আৰু নুনি, খুব ধুনীয়া মেখেলাখন দি এনেকৈ দি দিলে সোনকালে হৈ পাব, থেংক ইউ। আৰু এইখন হৈছে মেখেলা, মেখেলাখন আপোনাৰ খুব বহল আহল, একেবাৰে অসুবিধা নহ'ব। যিহেতু মোৰ নিচিনা শকত মানুহ পিন্ধিলে একো প্ৰব্লেম নাপাব, ক্ষীণ মানুহৰ কাৰণেতো 5টামান কোচ হৈ যাব, কিন্তু শকত মানুহৰ কাৰণে ধুনীয়াকৈ 3টা কোচ হ'ব। বাইদেউ আপোনাৰ চাদৰখন বৰ ধুনীয়া, দামটো কেনে? এখন চাদৰ মই যেনে তেনে এইবাৰ নিজৰ ভাগত লৈছোঁহে, নহ'লে কোনোদিন মোৰ ভাগত একো কাপোৰেই নাপাওঁ। মই সদায় ৰিজেক্ট কাপোৰহে পিন্ধোঁ, ভাল কাপোৰ পিন্ধি পোৱাই নাই। আৰু এইখন হৈছে ব্লাউজৰ চাদৰৰ প্ৰতি,
আর ব্লাউজ পিস আছে এই পার্পল কালার খুব ধুনিয়া আর এইযোর ফুললে আপনাদের ভাল পাবই আপনাদের যদি পছন্দ করেছে তেন্টে স্ক্রিনশট লয় রাখি আর 7002708933 এই নম্বরত মেসেজ করলে আমাকে পাব রূপক মেধি সুন্দর হয়েছে থ্যাংক ইউ আর এইযোর হয়েছে দেখা পাইছে নাই মানে কব পড়া নাই এইযোর হয়েছে নুনি পিওর নুনি আর ইয়া যদি আপনার গাড়ি দেখিছে এই চেকটো দেখিছে ন এই চেকটো হৈছে আপোনাৰ টস সূতাৰে চেক কৰা হৈছে এখানে ইয়াৰ এখন জোৰাৰ অলপ দাম বেছি হ'ব মেখেলাখন টস নেকি ইয়াৰ দাম হ'ব আপোনাৰ 6500 নবনীতা খনে গৈ গুড ইভিনিং খুব ধুনীয়া এইটো পিয়'ৰ নুনি আমাৰ হেৰি টসৰ যিটো টস সূতাৰ চেক দি বনোৱা হৈছে খুব ধুনীয়া চাদৰখন হৈছে এনেকুৱা ইয়াৰ দাম হৈছে আপোনাৰ 6500 আৰু মেখেলাখন দেখাই আছোঁ আপোনাৰ মেখেলাখন কণ্ট্ৰাষ্টত আহিব এইখন হৈছে মেখেলা এইখন হৈছে মেখেলা খুব ধুনীয়া আপোনাৰ এই মেখেলাৰ লগত এনেকৈ কণ্ট্ৰাষ্টত আহিব সেই মানুহবোৰে সোনকালে সোনকালে দেখাব পাৰে আমি সকলোৱে পিন্ধিবলৈ পিন্ধিও দেখাবলৈ নোৱাৰোঁ কম্বিনেশ্যনটো এনেকৈ আহিব কম্বিনেশ্যন এনেকৈ আহিব খুব ধুনীয়া ইয়াৰ দাম হ'ব আপোনাৰ 6500 আৰু পতিটো হৈছে এনেকৈ পতি আপোনালোকৰ এনেকুৱা থাকিব খুব ধুনীয়া হ'ব এইযোৰ কাপোৰ আপোনালোকে পচন্দ কৰিব পচন্দ নকৰাৰ কোনো কথাই নাই ইয়াৰ দাম হৈছে 6500 মোৰ বেলেগ চশমাটো যে আৰু এটা চশমা আছে নি সেইটো দেখিছোঁ আছে নি সেইটো মানে ক্লিয়াৰ নহয় এইটো টচ ন আৰু এইযোৰ হৈছে পিয়ৰ টচৰ খুব ধুনীয়া সৰু সৰুকৈ এনেকৈ বুটা আছে যিসকলে সৰু বুটা পিন্ধি ভাল পায় ল'ব পাৰে ইন্দ্ৰাণী মেধি গুড ইভিনিং এইযোৰ এনেকৈ গৈ আছে এইটোকে ধুনীয়া আৰু এইযোৰ এনেকৈ হৈছে দেখিছে ন ইয়াত অকল দুটা কালাৰত আছে ব্লু কালাৰ আৰু ব্ৰাউনৰ কম্বিনেশ্যনত হ'ব মালিকৰ কথা খুব সন্ধিয়া বাইদেউ আপোনালোক আপোনাক দেখা পাই ভাল লাগিছে থেংক ইউ বহুত বহুত ধন্যবাদ মই সদায় ওলাব নোৱাৰোঁ আৰু পিছবেলালৈকেতো একো আমাৰ মেকআপ চেকআপ একো নাথাকেই আৰু মেকআপ মানে ৰাতিপুৱা যিটো লিপষ্টিক কাজল লগাই হয় সেইটো সন্ধিয়ালৈ নাথাকে আৰু সেইকাৰণে প্ৰায় অহাও নহয় সময়ো নাথাকেগৈ আৰু এইযোৰ হৈছে পিয়ৰ টচৰ খুব ধুনীয়া একেবাৰে পিয়ৰ বাখটৰ ৰাছত বনোৱা খুব ধুনীয়া এইখন হৈছে চাদৰ চাদৰখন মই এনেকৈ দেখাই দিওঁ আপোনালোকক গোটেই চাদৰখনতে বুটা আছে গোটেই চাদৰতে এনেকৈ বুটা আছে খুব ধুনীয়া ইয়াৰ দাম হৈছে 7800 খুব ধুনীয়া এইটো চাব পাৰে এনেকৈ 7800 খুব ধুনীয়া আৰু ব্লাউজতো এনেকৈ এইখন হৈছে ব্লাউজ পিচ খুব ধুনীয়া ব্লাউজত আপোনাৰ এনেকৈ বুটা থাকিব ব্লাউজত এনেকৈ বুটা থাকিব খুব ধুনীয়া ইয়াৰ দাম হ'ব আপোনাৰ 7800 পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব পাৰে আৰু আমাৰ লাইভ চাই যদি কোনোবাই ভাল পাইছে তেন্তে কাইণ্ডলি শ্বেয়াৰ কৰিব অঁ পতি এনেকৈ ক'লে একটু গম লাগিছে এখন হৈছে পতি এখন হৈছে পতি দেখা পাইছে নহয় খুব ধুনীয়া পতিও সৰু সৰুকৈ কাপোৰ যেনেকৈ সৰু বুটাত আছে মৰম লগা পতিও তেনেকৈ সৰু সেইখন হৈছে ব্লাউজ পিচ ইয়াৰ দাম হৈছে আপোনাৰ 7800 পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখোঁ আৰু 7002708933 এই নম্বৰত মেছেজ কৰিলে আমাক যোগাযোগ কৰিব পাৰিব ধুনীয়া লাগিছে বাইদেউ থেংক ইউ বহুত বহুত ধন্যবাদ আৰু এইখন চাব এইটো চাব পাৰে এইটো এনেকৈ টচৰ আমি আজি প্ৰায় টচৰে ইহঁতে উলিয়াইছে বুলি ভাবিছোঁ এনেকৈ সৰুকৈ মাল্টি কালাৰ বুটা আছে খুব ধুনীয়াকৈ আছে এইটো আপোনাৰ হ'ব এই কাপোৰযোৰৰ দামো হ'ব আপোনাৰ 7800 খুব ধুনীয়া কাপোৰ 7800 আৰু এইখন হৈছে মেখেলা ইয়াৰ দাম হৈছে 7800 খুব ধুনীয়া কাপোৰ প্ৰথম হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক আৰু পতি আপোনাৰ এনেকৈ এইটো পতি দিয়া হৈছে 7800 ইয়াৰ দাম হৈছে পুষ্পা বৰা গুড ইভিনিং বাইদেউ গুড ইভিনিং সকলোকে আকৌ গুড ইভিনিং জনাইছোঁ ইয়াৰ দাম হৈছে 7800 এইযোৰ কাপোৰ খুবেই ধুনীয়া চিম্পল আপোনালোকে যদি বিহুত কোনোবা নিজৰ এল্ডাৰ্ছ বা ছিনিয়ৰ্ছক গিফ্ট দিব বিচাৰিলে তেন্তে ল'ব পাৰিব খুব ধুনীয়া কাপোৰ আপুনি পিন্ধা চাদৰখনৰ দাম মোৰ পিন্ধা চাদৰখনৰ দাম বৰ বেছি নহয় বাৰু মোৰ পিন্ধা চাদৰখন নাই ষ্টকত এটা যেনে তেনে পালোঁ পিন্ধিবলৈ কাৰণে ইয়াৰ মোৰ পিন্ধা চাদৰখনৰ দাম হৈছে 4500 টকা
আর এইজোরও হয়েছে এনেকে পিওর নুনিট খুব ধুনিয়া। আর ইয়াত যেটা আপনাদের চেক দেখি দেখা পাইছে এই চেকটি হয়েছে ট সূতার হয়, এই এনে বেলেগ অর্ডিনারি সূতা নয়, এই ট সূতা ইয়ে ব্যবহার করা হয়েছে মেখলাখন টস ন। আর ইয়ারও মেখলাখন টসে হয়, ইয়ার দাম হবো আপনার 6200। একেবারে পিওরলি নুনি, ইয়াত কোনো মিক্স নাই, খালি আপনার টসর সূতাটাই গাড়ি টানা হয়েছে। আর কাপড় আপনার ইয়াত 100% ফাইন, ইয়াত কোনো ভেজাল নাই বা সস্তিয়া হেৰি কাপড় নহয়। নিহারি কাছে টসর মেখলা আর গাড়ি দিয়া নুনি চাদর যারা দেখাবছেন আজি ফেসবুকত দেখিছিল, ও তাকে দেখাই আছো মই এতিয়া। দিলরাজ কোচ বাইদেউ আপনার ভয়েস বড় মরম লাগে? না, আমার মো ভয়েস মরম লগা নহয় বাইদেউ, আগতে স্কুলত টিচার টিচিং করতে আর স্পেশালি মই প্রাইমারি স্কুলত করেছিল যে সেইবাবে স্টুডেন্টক গালি পাৰি পাৰি একেবাৰে ভয়েস বেয়া হয়ে গেছে, অকল চিঁড়ৰ বাখরতে থাকিবলগীয়া হয়। তাকো এতিয়া স্টাফতো সেই একে ইমূৰৰ পৰা সিমূৰলৈ চিঁড়ি থাকিবলগীয়া হয়। আর এখন হচ্ছে মেখেলা, তোমার চাদরখন ইমান ধুনিয়া। অজন্তা বাইদেউ থ্যাংক ইউ, আপনারও আছে নয় এনেকা চাদর এখন, ফোন নাম্বারটো দিবছন। ফোন নাম মোর ফোন নাম্বার হচ্ছে 7002708933, 7002708933। ভালকে দেখাই দিব লাগিব, ক্ষীণ মানুষে ধুনিয়া ধুনিয়াকে পিন্ধি দেখাব পারে, আমি আকো দেখাব নয় ন। এনেকুৱা হৈছে খুব ধুনিয়া কন্ট্রাস্টত এনেকুৱাকে। অঁ এখন আছে ব্লাউজৰ, খুব ধুনীয়া এনেকৈ হেৰি ল'ব পাৰিব। ইয়াৰ দাম হৈছে আপোনাৰ 6200, খুব ধুনীয়া কাপোৰ, ইয়াৰ দাম হৈছে 6200। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক। আৰু কি কি আছে চাদৰ, এইখনো হৈছে গেৰৰ ডিজাইনৰ পিয়ৰ নুনি। ইয়াত যিটো গাড়ী দিয়া হৈছে সেই গাড়ী দিয়া হৈছে আপোনাৰ টচৰে হয়। ইয়াৰ দাম হ'ব আপোনাৰ 5100, কিন্তু আজি যদি আপোনালোকে ইনষ্টেণ্ট বুকিং কৰে তেন্তে 4700 পাব এইযোৰ কাপোৰ, ব্লেকত খুব ধুনীয়াকৈ মাল্টি কালাৰ। আৰু এইটো ডিজাইন আমি এতিয়া স্পেচিয়েলি নতুনকৈ বনাইছোঁ, আপোনালোকে বেলেগত হয়তো দেখা নাপাব, কেইদিনমান পাছত দেখা পাব পাৰে, কিয়নো বস্তুবোৰ সদায় কপি হ'বলৈ বেছি সময় নালাগে, তথাপিও বিহুলৈকেতো হ'ব নালাগে বুলি ভাবিছোঁ। এইটো এনেকৈ আমি চেকত বনাইছোঁ, টচ ইয়াত টচৰ গাড়ী দিয়াৰ কাৰণে খুব ষ্টেণ্ডাৰ্ড লাগিছে কাপোৰটো। ইয়াৰ দাম হ'ব 4700 আজি কিনিব পাব আপোনালোকে। আৰু এইটো এখন হৈছে মেখেলা, মেখেলাখনো আপোনাৰ খুব ধুনীয়াকৈ ফুল আছে, এইখন হৈছে মেখেলা, ইয়াৰ দাম হৈছে আপোনাৰ 4700। এইখন আমি সেইটো কাপোৰ আমি অলপ মিচিং আমাৰ যিহেতু নিজৰ ট্ৰেডিশ্যনেল ডিজাইনৰ লগত মিলাই কিনি টচ গাড়ী দি বনাইছোঁ, ইয়াৰ দাম হৈছে আপোনাৰ 4700, এনেই 5100 হয়। আৰু এইখন হৈছে ব্লাউজ, ব্লাউজত আপোনাৰ এনেকৈ বুটা থাকিব, আৰু ইয়াৰ পটি হ'ব, এইটো পটি দেখা পাইছে নহয়, পটি এনেকৈ হ'ব, এইটো হৈছে ব্লাউজৰ, ব্লাউজত আপোনাৰ গোটেই বুটা থাকিব, সেইকাৰণে একো অসুবিধা নহ'ব, পিন্ধি খুব ভাল পাব। গীতা বৰা গুড ইভিনিং বাইদেউ, ডাইটচ দেখুৱাবচোন, ডাইটচো আছে, বহুত আছে কাপোৰ কিন্তু দেখুৱাব পৰা নাই, এইটো চাইছোঁ, অঁ ডাইটচ নেকি এইটো, আৰু এইযোৰ হৈছে ডাইটচ, চৰি কোৱাৰ লগে লগে আনি দিছে, এইযোৰ হৈছে ডাইটচ খুব ধুনীয়া, ইয়াৰ দাম হ'ব আপোনাৰ 7800, ডাইটচ খুব ধুনীয়া, ডাইটচ 7800। আপোনালোকে এইযোৰ যদি লয়, সকলো ডাইটচ নহয়, আজি যদি এইযোৰ কাপোৰ লয় তেন্তে আপোনালোকে ষ্টিচিং ফ্ৰী পাব, এই ডাইটচৰ কাপোৰ আপোনালোকে ষ্টিচিং ফ্ৰী পাব, আজি যদি লয় তেন্তে ষ্টিচিং ফ্ৰী পাব, 7800 খুব ধুনীয়া। আৰু এইখন হৈছে মেখেলা, মেখেলাখনো খুব ধুনীয়া, এইখন হৈছে মেখেলা, ইয়াৰ দাম হৈছে আপোনাৰ 7800 যদি ষ্টিচিং ফ্ৰী। বাইদেউ টচত গুণাৰ কাম কৰা হ'ব নেকি বাৰু? টচত গুণাৰ কাম কৰা আজি চাগে বাইদেউ দেখাব নোৱাৰিম, কালিয়ে দেখুৱাব পাৰিম। এইটো হৈছে ব্লাউজৰ পটি, খুব ধুনীয়া, আৰু ব্লাউজ পিচটো খুব ডাঙৰ, একেবাৰে শকত মানুহৰ কাৰণে একো অসুবিধা নহ'ব, খুব ডাঙৰ ব্লাউজ পিচ, নহ'লে প্ৰায় আমাৰ আগতে ব্লাউজ পিচবোৰ সৰু আছিলে, কিন্তু এতিয়া প্ৰায় বহুত ডাঙৰকৈ আমি ব্লাউজ পিচবোৰ বনাইছোঁ, কিয়নো এতিয়া আৰু চব হাইব্ৰিড হৈ গৈছে মানুহবোৰে, হাইব্ৰিড নোহোৱা মানুহ বহুত কমহে আছে, সেইবাবে চব বস্তুৱে চাইজ ডাঙৰ বনাবলগীয়া হৈ গৈছে, স্পেচিয়েলি আমি নিজেতো আছোৱেই বাৰু ময়ো। আৰু এইযোৰ হৈছে পিয়ৰ টচৰ, খুব ধুনীয়া, পিয়ৰ টচৰ ডাই কৰা খুব ধুনীয়া কাপোৰ, পিয়ৰ টচৰ ডাই কৰা খুব ধুনীয়া কাপোৰ, এনেকৈ কৈ দেখিছে নহয় গোটেই কাপোৰতে আপোনাৰ সৰু সৰুকৈ এনেকৈ বুটা আছে, খুব মৰম লগা, আৰু কাপোৰৰ কোৱালিটিও খুব ভাল, খুব ধুনীয়া, আপোনালোকে পিন্ধি ভাল পাব, হোম ডেলিভাৰী কৰি নেকি হয় বাইদেউ, আমাৰ প্ৰত্যেকটো কাপোৰে হোম ডেলিভাৰী হয়, সেইবাবে আপোনালোকে একো অসুবিধা নাপায়, কিন্তু কেতিয়াবা ডেলিভাৰীত অকণমান ডেলিভাৰী যিটো কুৰিয়াৰ চাৰ্ভিছ অলপ দেৰি কৰিব পাৰে, কিন্তু আমি সোনকালে পঠিয়াম। ইয়াৰ দাম হৈছে আপোনাৰ 7800 উইথ ষ্টিচিং ফ্ৰী, এইযোৰো যদি আপোনালোকে লয় আজি তেন্তে 7800 উইথ ষ্টিচিং ফ্ৰী, পিয়'ৰ টচ ডাই,
এইখন আছে মেখেলা, এইখন আছে মেখেলা। মেখেলাখনো খুব ধুনীয়া, মেখেলাখনো আপোনালোকে পিন্ধি ভাল পাব, খুব ধুনীয়া মেখেলাখনো। আৰু ব্লাউজ এইফালে উঠাই ল'বি দেই মনালিছা। আৰু ব্লাউজ হৈছে এনেকৈ সৰু সৰুকৈ অকণমান বুটা থাকিব ব্লাউজত, আৰু ব্লাউজ শকত মানুহৰ কাৰণে একেবাৰে অসুবিধা নহয়, একেবাৰে 40-45 চাইজতো পিন্ধিব পাৰিব, একো অসুবিধা নাপাব। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখ। আপোনাৰ দৰে চাদৰ আহিলে প্লিজ জনাব, মই ল'ম। ঠিকে আছে বাৰু, অলৰেডি কৰবীয়ে বুক কৰি থৈছে কিন্তু কেতিয়া ৰেডি হয় ক'ব পৰা নাই। কাপোৰ পঠালে নেকি ৰীমা কোঁৱৰ? হয় বাইদেউ, ৰীমা কোঁৱৰ বাইদেউ পঠিয়ালোঁ আপোনাৰ কাপোৰ। পতি এইটো, পতি হৈছে এইটো টচদাৰ পতি, পতিটো দেখাবলৈ থাকি গৈছিলোঁ। এইখন হৈছে পতি, ইয়াৰ দাম হৈছে আপোনাৰ 7,800 উইথ ষ্টিচিং ফ্ৰী। এইখনো হৈছে পিয়ৰ টচৰ, খুব ধুনীয়া, দেখা পাইছেনে নাই জানো, ক'ব পৰা নাই, খুব ধুনীয়া। গোটেই চাদৰখনতে এনেকৈ বুটা আছে, ইয়াৰ দাম হ'ব আপোনাৰ 7,800, খুব ধুনীয়া। এইযোৰ কাপোৰ কিন্তু আপোনালোকে মিছ নকৰিব যদি ল'ম বুলি ভাবিছে, কিয়নো চিম্পুলত খুব ধুনীয়া কাপোৰ। এনেকৈ চিম্পুল কাপোৰ সদায় আমি প্ৰায় অকেজনতে পিন্ধিব পৰা যায়। ইয়াৰ দাম হৈছে 7,800। এইখন হৈছে মেখেলা, এইখন হৈছে মেখেলা, ব্লাউজ এইখন হৈছে মেখেলা। ইয়াৰ দামো হৈছে আপোনাৰ 7,800, ইয়াৰ দামো হৈছে 7,800। অৰ্চনা শইকীয়া, অল কালেকশ্যন ভেৰি বিউটিফুল, থেংক ইউ। আৰু এইখন হৈছে ব্লাউজ পিচ, এইটো চাওক, ইয়াতে এইটো ব্লাউজ পিচ, খুব ধুনীয়া। আৰু পতিত আপোনাৰ ব্লাউজৰ পতিত এনেকৈ এটাকৈ থাকিব, কাপোৰটো সঁচাই চিম্পল আৰু পতিও বৰ মৰম লগা, খুব মৰম লগা ধুনীয়া কাপোৰ। ইয়াৰ দাম হ'ব 7,800 উইথ ষ্টিচিং ফ্ৰী, ৰিয়েলি বিউটিফুল কালেকশ্যন। থেংক ইউ ভেৰি মাছ ফৰ ইয়াৰ চুইট কমেণ্টছ। আৰু একচুৱেলি কমেণ্টছ বুলি ন, মোক আপোনালোকে সাহস দিয়ে এইটো, যদি আপোনাৰ যিটো আপোনালোকৰ কমেণ্ট বা সেইটো আমাক উৎসাহ দিয়ে, আৰু যিসকলে মোৰ বিষয়ে কয় মোৰ আৰু ভাল লাগে, কিয়নো কোনোবা এজনী মোক বেয়াকৈ কয় তেতিয়াহে মই নিজক ঠিক কৰিব পাৰিম বা ভাবিম যে মোৰ এইটো বস্তুটো বেয়া হৈছে বুলি। আৰু এইযোৰ হৈছে পিয়'ৰ টচ, খুব ধুনীয়া, এনেকৈ কৈ বুটা আছে পিয়'ৰ টচ দাই। এইবোৰ গোটেই আমাৰ বিহুৰ কালেকশ্যন, কিয়নো বিহুৰ কাৰণে আমি বহুত কাপোৰ ৰেডি কৰিবলগীয়া হৈছে, আৰু বিহু সকলোৱে অলপ ভালেই বিচাৰে যিহেতু যোৱা বছৰ ক'ভিডৰ কাৰণে বিহু নহ'ল, পূজা নহ'ল, সেইবাবে এইবাৰ আশা কৰিছোঁ বিহু অলপ ভালেই যাব। পিয়'ৰটো ইয়াৰ দাম হ'ব 7,800 উইথ ষ্টিচিং ফ্ৰী, বহুত ধুনীয়া কালেকশ্যন। থেংক ইউ অঞ্জু চি এম বাইদেউ, ইয়াৰ দাম হৈছে 7,800, ইয়াতো আপোনালোকে ষ্টিচিং ফ্ৰী পাব। অনিতা দত্তা হাজৰিকা, গুড ইভিনিং মেম, গুড ইভিনিং, উঠাই দিয়া ধৰি থাক। এইখনো হৈছে মেখেলা, এইখনো হৈছে মেখেলা, ইয়াৰ দাম হ'ব আপোনাৰ 7,800। আৰু পতিটো এনেকৈ কৈ, এইটো হৈছে পতি, একেলগে দেখাই দিছোঁ, ইয়াৰ দাম হৈছে 7,800। পচন্দ হ'লে স্ক্ৰীনশ্বট ল'ব পাৰে। আৰু এইখন এইটো চাব পাৰে, এইযোৰ হৈছে পিয়'ৰ টচ দাই, খুব ধুনীয়া, পেঞ্চিল কালাৰ। একচুৱেলি ইয়াৰ বটল গ্ৰীণ বা বেলেগ কালাৰ নহয়, কেতিয়াবা আমাৰ অলপ বটল গ্ৰীণ কালাৰ যেন দেখা পায়, কেতিয়াবা হয় অলপ আমাৰো কেতিয়াবা কনফিউজ হৈ যায়। গুড ইভিনিং মেম অনিতা, গুড ইভিনিং, চাব পাৰে। আৰু এইটো ফুল দেখিছে নহয়, খুব ধুনীয়া ময়ূৰ, ইয়াৰ দাম হ'ব আপোনাৰ 7,500। আপুনি পিন্ধা চাদৰখনত টচৰ নে পিয়'ৰ মুগাৰ? মোৰ পিন্ধা চাদৰখন টচ আৰু মুগা মিক্স, 50-50 যিটো কয়। মুগা কাপোৰ পিন্ধিব নোৱাৰোঁ ইমান দাম, আৰু ইয়াৰ দাম হৈছে 7,500, লগতে ষ্টিচিং ফ্ৰী পাব। নাইচ কালেকশ্যন দীপাঞ্জলি হাজৰিকা, থেংক ইউ, ইয়াৰ দাম হৈছে 7,500, খুব ধুনীয়া, ষ্টিচিং লগতে ফ্ৰী পাব। আৰু মেখেলাখন হৈছে এইটো, এখন হৈছে মেখেলা, এইটো ফটো মাৰা নাই নেকি? অঁ, পতিও তাই দি দিছে মনালিছাই, খুব ধুনীয়াকৈ। এইটো হৈছে পতি, দেখা পাইছে নহয়, আৰু মেখেলা হৈছে এইখন, এইখন হৈছে মেখেলা, ইয়াৰ দাম হৈছে 7,500 উইথ ষ্টিচিং ফ্ৰী। আৰু এইখন হৈছে ব্লাউজ, ব্লাউজটো খুব ধুনীয়াকৈ মৰম লগাকৈ দিয়া আছে। গুড ইভিনিং বাইদেউ অনিতা, গুড ইভিনিং, অকল টচে দেখাই থাকিবি নি আজি, বেলেগ কাপোৰ অনা আছেনে? আৰু এইযোৰ হৈছে টচ, আজি সিহঁতে টচে আনি আছে, ক'ব পৰা নাই মই, সিহঁতে দিনৰ 2 বজাৰ পৰা ৰেডি কৰি থৈ দিয়ে লাইভৰ কাৰণে, আজি কি কি দেখাম, একদম গোটেইকেইজনী নিজৰ নিজৰ ভাগৰ ৰেডিয়ে কৰি থৈ দিয়ে। কল্যাণীবোৰ আপোনাৰ কাপোৰবোৰ বিৰাট ধুনীয়া, মই লোৱাযোৰো ধুনীয়া, থেংক ইউ।
लक्ष्मी पर के लिए अपना लबले एक असुविधा ना बैदे अपनी डायरेक्ट आमार फेसबुक पेज जाए कांकान एम्पोरियम कांकान धेमाजी पेज गए अपना तक फोन नम्बर थके अपना क्या पसंद कपड़ थे अपनी स्क्रीनशॉट लै थ प्रणाली नाथ ब्यूटीफुल थैंक यू गई आसो आगरबार आबार निश्चय और यजोर से प्योर टस इ दामू हम अपना 7500 खूब धुनिया लोग स्टिचिंग फ्री पा 7500 खूब धुनिया कपड़ इनके चाह पे धुनिया 7500 खूब धुनिया एन आज चादर और मेखला तेखाई आ এখন আছে মেখেলা মেখেলা খুব ধুনিয়া বহল একো অসুবিধা নাপাব আপোনালোকে পিন্ধিবলৈ ইয়াৰ দাম হৈছে 7500 পটিও তাই খুব ধুনীয়াকৈ লগাই দিছে মনালিছাই ইয়াত হৈছে পটি আৰু কিছু এইকেইযোৰ আজি যিমান কিছু কাপোৰ দেখাইছোঁ গোটেইকেইযোৰে খুব ধুনীয়া কাপোৰ কোৱালিটিও খুব ভাল ইয়াৰ দাম হৈছে আপোনাৰ 7500 উইথ ষ্টিচিং ফ্ৰী আৰু এইযোৰ হৈছে নুনি কটন যেহেতু আমার সদায় চলি থাকা আর সকলে ভাল পায় পিঁধি ভাল পায় আর মোরও এটা গাত লগাই দিয়ার লগেলগে খুব ভাল লাগে খুব আরাম লাগে স্পেশালি শকত মানুষের কারণে যে বেশি ভাল পিঁধি বলে আরাম রীতা হাজরিকা আপনার গুহাটীত থাকা বুটিক বলে চাবলে বাইদেউ গুহাটীত থাকার ইমানকে নাই স্টক বারো এইখান হচ্ছে নুনিকটন সব খুব ধুনিয়া সরু সরক বুটা আছে ইয়ার দাম হচ্ছে 2300 ইয়ার দাম হচ্ছে 2300 পছন্দ হলে স্ক্রিনশট লো বিউটিফুল থ্যাংক ইউ ম্যাম ইয়ার দাম হচ্ছে 2300 খুব ধুনিয়া অল্প মুগা কালার টাইপের খুব মরম লগা আর মেখেলা হচ্ছে এখন হচ্ছে মেখেলা দিয়া পটি তো দিয়া ধুনিয়া এনেকে হচ্ছে এখন হচ্ছে মেখেলা আর পটি ব্লাউজত এনেকে সরু সরক বুটা আছে দেখা পাইছে এনেকে সরু সরক বুটা আছে আর এই হচ্ছে ব্লাউজের পটি কাপড়জোর খুব ধুনিয়া মরম লগা পিঁধি ভাল পাব ইয়ার দাম হচ্ছে আপনার 2300 এইযোরও হয়েছে নুনি কটন খুব ধুনিয়া কাপড় খুব ভাল লাগে গাপ লগাই দিয়ার লগে সচাই মন ভাল লাগি যায় ইয়ার দাম হচ্ছে আপনার 2300 আপনার কাপড়বো বড় ধুনিয়া থ্যাংক ইউ বাইদেউ বহুত বহুত ধন্যবাদ ইয়ার দাম হচ্ছে আপনার 2300 খুব ধুনিয়া মেখেলা হয়েছে প্রতিটা আগতে তেনেকে লগাই দিবি চাদর এখন হচ্ছে চাদর আর ব্লাউজ পিস কিন্তু কটন হয় আমি আগতে নুনিয়ে লগাইছিলোঁ বহুত দুবছরমান হল তেতিয়া আমি নুনিয়ে বইছিলোঁ প্রথম প্রথম যেতিয়া বইছিলোঁ ইয়া নুনি লগাওঁতে বহুত কমপ্লেইন আহে ধৰক কাপোৰযোৰ চলি যায় ব্লাউজখন চলি যায় আৰু ব্লাউজৰ চিলনিৰ দাম গম পায় আৰু কিমান দাম সেইবাবে আমি কটন লগাই দিছোঁ কটনৰ আপোনাৰ পিন্ধিও কমফৰ্ট হয় আৰু চলি নাযায় কাপোৰযোৰ খুব ভাল হয় পিন্ধিবলৈ ইয়াৰ দাম হৈছে আপোনাৰ 2300 আৰু এখন আছে মেখেলা খুব ধুনীয়া নুনি কটনৰে ইয়াৰ দাম হৈছে 2300 আপোনালোকে পছন্দ কৰিলে স্ক্ৰীনশ্বট লৈ ৰাখিব পাৰে আৰু 7002708933 নম্বৰত মেছেজ কৰিলে পাব বৰা মৌচুমী যি বৰা প্ৰপাৰ এড্ৰেছটো কৈছোঁ প্ৰপাৰ এড্ৰেছটো বাইদেউ গুৱাহাটীতো দিওঁনে ধেমাজিতো দিওঁ আমাৰ ধেমাজিখন হৈছে চাৰ্কিট হাউচৰ সন্মুখতে ইন ফ্ৰণ্ট অফ চাৰ্কিট হাউচ আপোনালোক আহিলে বা ৰাজ হোটেলৰ বুলি গুগলত মাৰিলেও পাব কাষতে আছে আৰু এইযোৰ হৈছে পিয়ৰ টছ দেখাই নাই আকৌ তই কটিটো লগাই দিলি ইমান স্পীড এইযোৰ হৈছে পিয়ৰ টছত খুব ধুনীয়া এইযোৰ ডিজাইনটো নতুন বাৰু খুব ধুনীয়া হৈছে দেখা পাইছেনে খুব মৰম লগা পিয়ৰ টছৰ ডাই কৰা ইয়াৰ দাম হ'ব আপোনাৰ 7800 7800 খুব ধুনীয়া এইযোৰ কাপোৰ আপোনালোকে যদি ডাই টছ ল'ম বুলি ভাবিছে তেন্তে এইযোৰ কিন্তু ল'বই দেই খুব ধুনীয়া কাপোৰ আর পটি হয়েছে আপনার এইটু হচ্ছে পটি খুব ধুনিয়া চাদরখন খুবই ধুনিয়া খুবই মরম লগা আর এখন হচ্ছে মেখেলা মেখেলা ইয়ার দাম হচ্ছে 7800 ইয়ার দাম হচ্ছে 7800 আপনি হোয়াটসঅ্যাপত সরি হোয়াটসঅ্যাপত আজি দিয়া পাতল বেগুনিয়া নুনি কটন কাপড়যোর দিবসন মই পাহরিল কোনযোর আসলে মামনি কাপড় বড় ধুনিয়া বড় বড় ধন্যবাদ থ্যাংক ইউ আর যে কিছু কোনো ভাই ললে ইফালে যা ইয়াবা যাব নয় এইযোর হয়েছে গেরো পদ্মিনীর গেরো খুব ধুনিয়া পদ্মিনীর গেরো এনে ভালে লাগে আপনি পদ্মিনী গেরো চাদর লওয়াতকে জোড়া ললে আপনার বেশি বেনিফিট আছে
কিয়নো জোৰাৰ আপুনি মেখেলাখনো বেলেগৰ লগত পিন্ধিব পাৰিব আৰু চাদৰখনো আপোনালোকে কণ্ট্ৰাষ্টকৈ বেলেগ বেলেগ মেখেলাৰ লগত পিন্ধিব পাৰিব। এইখন আছে পদ্মিনী জোৰাৰ গেৰৰ ডিজাইনৰ, ইয়াৰ দামটো আপোনাৰ 2800, ইয়াৰ দাম হৈছে 2800। খুব ধুনীয়া এইটো ব্লাউজ পিচ, ব্লাউজত এনেকৈ সৰুকৈ এটা পতি থাকিব। আৰু এইখন হৈছে মেখেলা, এইখন হৈছে মেখেলা, খুব ধুনীয়া, ইয়াৰ দাম হৈছে 2800, 2800 টকা। আৰু এইযোৰ হৈছে নুনি কটনৰ, খুবেই ধুনীয়া, খুব হেভি কাপোৰ, নুনি কটনৰ খুব হেভি কাপোৰ, খুব ধুনীয়া। আপোনালোকে যদি পিন্ধে একেবাৰে আঁঠু মেখেলাখন একেবাৰে আপোনাৰ আঁঠু পাৰ হ'বগৈ, খুব ধুনীয়া। অঁ অঁ বাইদেউ বহক, মই অকণমান লাইভ কৰিলোঁ, আহি আছোঁ, বহকচোন বাইদেউ। এইটো এইযোৰ হৈছে পাৰ্পল কালাৰ, খুব ধুনীয়া, ইয়াৰ দাম হ'ব আপোনাৰ 4800। এইযোৰবিলাক খুব ধুনীয়া কাপোৰ, আপোনালোকে ভাল পাবই। এখন হৈছে চাদৰ আচলখন, চাদৰ আচলখন খুব ধুনীয়া, একেবাৰে আপোনাৰ ইমান ওখলৈকে আছে, বহুত ওপৰলৈকে আছে। আৰু আপোনালোকে যদি পিন্ধে, ওখ মানুহে পিন্ধিলেও আপোনাৰ একেবাৰে আঁঠুৰ ওপৰত যাব। ইয়াৰ দাম হৈছে 4700, ব্লেক দেখাব বাইদেউ, পদ্মিনী কটন ঠিকেই আছে বাৰু, ব্লেকত গেৰৰ ডিজাইন দেখাবচোন, আছে বাইদেউ, ৰ'ব। আৰু এইখন হৈছে পতি, খুবেই ধুনীয়া, ইয়াৰ দাম হৈছে 4700। এইযোৰ কি এইবোৰৰ কথা কৈছিলোঁ বাইদেউ, ফোনটো কৈছিলে, আপুনি হোৱাটছআপত আছে যদি বাইদেউ ক'বচোন, মই হোৱাটছআপত দিলোঁ নহয় বাইদেউ গ্ৰুপত কাপোৰবোৰ। মেখেলাখন আপোনাৰ কনফিউজ হৈ যাবলগীয়া হৈছে, মেখেলাখন চাওক আপোনাৰ, মেখেলাখন চাওক ইমান হেভি, ইমান ওপৰলৈকে আছে। আৰু এইখন মেখেলা আপোনালোকে বেলেগ এনেকৈ নুনি পাতলা ছিংগল চাদৰ লগত পিন্ধিলেও খুব ধুনীয়া লাগিব। ইয়াৰ দাম হৈছে আপোনাৰ 4800, খুব ধুনীয়া কাপোৰ, 4800। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক, য়েল্ল' কালাৰ। এইযোৰ হৈছে অৰেঞ্জ কালাৰৰ, খুব ধুনীয়া, অৰেঞ্জ কি বুলি কয় এইটো, অৰেঞ্জ কালাৰ নহয় একচুৱেলি বিজেপি কালাৰ হয়, বিজেপিৰ যে আমাৰ ফ্লেগৰ কালাৰ হয়, এইটো কিছুমান কালাৰ আইডেণ্টিফাই কৰিবলৈ মানে আপোনালোকক এইটো সেইষাৰ কথা ক'লে আপোনালোকে ধৰক খুব ধুনীয়াকৈ বুজি পাব, কিয়নো আমাৰ যিবোৰ ফ্লেগ বা হেৰি ফ্লেগবোৰ আমি মানে সকলোৱে গম পাওঁ কালাৰবোৰ, খুব ধুনীয়া এইটো কালাৰ। ইয়াৰ দাম হৈছে আপোনাৰ 2800, ইয়াৰ লগে লগে আছে নেকি, আছে, 2800, খুব ধুনীয়া গেৰৰ ডিজাইনৰ। এইটো হৈছে ব্লাউজ, ব্লাউজৰ পতি। গুড ইভিনিং মণিকা বৰা, গুড ইভিনিং বাইদেউ, গুড ইভিনিং। আৰু এইখন হৈছে মেখেলা, খুবেই ধুনীয়া, এইখনো আপোনালোকে পচন্দ কৰিব। মুগা কাপোৰ নানিলে নেকি আজি, ইয়াৰ দাম হৈছে 2800। চব টচে আনিলে যে আজি, আজি বহুত টচ দেখাইছোঁ দেই কাপোৰ। আৰু এইযোৰ হৈছে পিয়ৰ টচৰ, একেবাৰে আপোনাৰ প্লেইন হেৰি, একেবাৰে প্লেইন এনেকৈতো, ইয়াৰ দাম মাজত প্লেইন আপোনাৰ দুই চাইডে ফুল আছে, আৰু এইটো আপোনাৰ কমপ্লিটলি হাতেৰে কৰা হৈছে এনেকৈ, খুব ধুনীয়া। ইয়াৰ দাম হৈছে আপোনাৰ 7200, ইয়াৰ দাম হৈছে 7200। মালিক আছে, আপুনি পিন্ধা চাদৰটো মেখেলা চাদৰ ছেট পাম নেকি বাৰু বাইদেউ? নাই, এইটো মই এনেকৈ কণ্ট্ৰাষ্টকৈ পিন্ধিছোঁ, কণ্ট্ৰাষ্ট মানে যিবোৰ বস্তু থাকি যায়, ক'ৰবাত চুটি হৈ যায়, ক'ৰবাত কিবা বেয়া হৈ যায়, মই সেইবোৰ বস্তুহে বাইদেউ পিন্ধোঁ, মই ভাল বস্তু পিন্ধা নাই, মোৰ একো ভাল কাপোৰ নাই। আৰু এইযোৰ এইখন হৈছে মেখেলা, খুব ধুনীয়া, ইয়াৰ দাম হৈছে আপোনাৰ 7200। আৰু এইখন পতি, খুব ধুনীয়া কাপোৰ, 7200, য'ত আছে 7200। আপোনাৰ পৰা কাপোৰ লৈছোঁ, খুব ধুনীয়া, থেংক ইউ তৃষ্ণা গগৈ বাইদেউ, ৰিম্পী বৰুৱা, গুড ইভিনিং, গুড ইভিনিং। মুগা কাপোৰবোৰ ক'ত গ'ল? অ' এইফালে মুগা কাপোৰবোৰ আছে নহয়, এইটো কি হয় ইয়াৰ হেৰি উঠাই। আৰু এইযোৰ হৈছে নুনি কটনৰ, খুব ধুনীয়া, যিহেতু লগাই দিলেই, গাত লগাই দিলেই ভাল লাগি যায়। ইয়াৰ দাম হৈছে আপোনাৰ 2300 টকা, 2300, 2300, খুবেই ধুনীয়া কাপোৰ, খুব আৰাম। এইখন হৈছে মেখেলা, খুব ধুনীয়া, এইখন হৈছে মেখেলা, অ' ইয়াৰ পতিটো ক'ত গ'ল, বাকী পতিটো, পতিটো হৈছে মেখেলা আৰু পতি, ইয়াৰ দাম হৈছে 2300 টকা। আপোনালোকে পচন্দ কৰিলে স্ক্ৰীনশ্বট লৈ ৰাখিব পাৰে,
আৰু 7002708933 এই নম্বৰত মেছেজ কৰিলে আমাক যোগাযোগ কৰিব পাৰিব। খুব ধুনীয়া কাপোৰ, সুকন্যা কেশৰী লৰেঞ্জৰ কাপোৰ দেখাব প্লিজ। লৰেঞ্জৰ কাপোৰ দেখুৱাম ৰ'ব, আজি লৰেঞ্জৰ নাই, শ্বেয়াৰ কৰিলোঁ বাইদেউ। মোৰ কাপোৰযোৰ পঠালে নেকি? হয় বাইদেউ পঠিয়ালোঁ। এইযোৰ হৈছে মুগাৰ, এইযোৰ আমি সেইদিনাখন এযোৰ বনাইছিলোঁ, তাৰপিছত আজি আকৌ এযোৰ ৰেডি হৈ গৈছে। খুব ধুনীয়া এইযোৰ হ'লে মোৰো পচন্দ লাগিছে, পচন্দ লাগিলেও ল'ব নোৱাৰোঁ, উপায় নাই, মোৰো ইমান মানে শক্তি নাই কাপোৰ ল'বলৈ। খুব ধুনীয়া, মানে গাত লগাই চাওঁ আৰু ভাল কাপোৰবোৰ, পিন্ধিবলৈ নাপালেও খুব ধুনীয়া। এনেকৈ ঝোল বান্ধি থোৱা আছে পিয়ৰ মুগাৰ, ইয়াৰ দাম হৈছে আপোনাৰ 33,000। খুব ধুনীয়া কাপোৰ, 33,000। এনেকৈ দেখা পাইছেনে নাই আপুনি কৰা নাই, ব্লাউজ পিচত খুব ধুনীয়া, আৰু আপোনাৰ ব্লাউজ পিচত এনেকৈ গোটেই বুটা থাকিব। 33,000 হ'ব এইযোৰ কাপোৰ, পিয়ৰ মুগাৰ, আৰু ব্লাউজত এনেকৈ গোটেই বুটা থাকিব, আৰু একেবাৰে শকত মানুহৰ কাৰণে একো অসুবিধা নহ'ব। আপুনি 44 সাইজলৈকে চিলাব পাৰিব, 50 সাইজ চিলাম বুলি ক'লেও কোনো কথা নাই। খুব ধুনীয়া এনেকুৱা গোটেই, এইটো হৈছে গোটেই ব্লাউজ পিচ, গোটেইটো ব্লাউজ পিচ খুব ধুনীয়া। আৰু মুগাৰ কাপোৰ যদি ল'ম বুলি ভাবিছে এইযোৰ কাপোৰ মিছ নকৰিব, খুবেই ধুনীয়া। বাইদেউ গৰমত পিন্ধিব পৰা কাপোৰ দেখুৱাবচোন, বাইদেউ কালিলেই দেখাম নেকি? খুব ধুনীয়া, এইখন আপোনালোকে ল'ম বুলি ভাবিলে লৈ থ'ব পাৰে এনেকুৱাকৈ। খুব ধুনীয়া হৈছে কাপোৰযোৰ, আৰু চাগে এতিয়া সঁচা কথা ক'ব গ'লে আৰু 2 বছৰমান পাছত আপোনাৰ মুগাৰ কাপোৰ পইচা থাকিলেও আপোনালোকে কিনিবলৈ হয়তো নাপাব পাৰে, কিয়নো অকল একমাত্ৰ মুগা আৰু এৰিহে এতিয়া এনেকুৱা কণ্ডিশ্যনত আছে কি আমি নেচাৰেলি পোৱা বস্তু, সেই দুটা বস্তুৱে কিন্তু এতিয়া স্কাৰ্চিটি হৈ গৈছে। আপোনাৰ মুগাটোতো সূতা একেবাৰে পাবলৈ নাই, বহুত মানুহে গম পাই গৈছে মুগা সূতা একেবাৰে পাবলৈ নাইকিয়া হৈছে, আৰু 2 বছৰ পাছত হয়তো নাথাকিব। আপুনি পইচা 1,00,000 টকা লৈ ঘূৰি থাকিলেও মুগা কাপোৰ পিন্ধিবলৈ নাপাব চাগে, সেইটো কণ্ডিশ্যন আহি আছে এতিয়া, কিয়নো চব বস্তু এই মুগা আৰু এৰি নেচাৰেলি প্ৰডাকশ্যন হয়, বাকী বেলেগবোৰ বাৰু অলপ ভেজাল থাকে। এইখন হৈছে মেখেলা, মেখেলাখনো খুব ধুনীয়া, টচৰ নেকি এইযোৰ নহয়, মুগাৰ, পিয়ৰ মুগাৰ, ইয়াৰ দাম হৈছে আপোনাৰ 33,000, ইয়াৰ দাম হৈছে 33,000। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক, খুব ধুনীয়া কাপোৰ। আৰু এইটো হৈছে পিয়ৰ মুগা, খুব ধুনীয়া, এইযোৰো হৈছে পিয়ৰ মুগাৰ, খুবেই ধুনীয়া। এইটো আমাক মেম এজনী অৰ্ডাৰ কৰিছিলোঁ, সেইকাৰণে বনাই কমপ্লিট হ'ল বাৰু, খুব ধুনীয়া। আৰু ইয়াত এনেকৈ দহি দেখিছেনে নাই জানো, দহি এনেকৈ গাঁঠি দিয়া হৈছে খুব ধুনীয়াকৈ, দহি এনেকৈ গাঁঠি দিয়া হৈছে পকাই কিনে। কি বিচাৰিছে বোলো হেৰি, এইযোৰ মিক্স নকৰিব আপোনালোকে, এইটো কিন্তু অলৰেডি চল আউট হৈ গৈছে, তথাপিও যদি আপোনালোকক দৰকাৰ হয় আমি বনাই দিম অৰ্ডাৰ। আৰু ইয়াৰ কালাৰ কম্বিনেশ্যন আপোনালোকে চেঞ্জ কৰিবলৈ ইচ্ছা হ'লেও কৰিব পাৰিব, কিয়নো আমি এই মুগাৰ কাপোৰৰ ডিজাইন বা কালাৰ কম্বিনেশ্যন আপোনালোকৰ কোৱামতে আমি বনাব পাৰিম আৰু বনাই দিম। আৰু এইখন হৈছে ব্লাউজ, ব্লাউজটো আপোনাৰ গোটেই ৱৰ্ক আছে, ইয়াৰো দাম হ'ব আপোনাৰ 33,000। ডিম্পি কেশৱ দামটো কিমান? 33,000। আৰু এইখন হৈছে মেখেলা, মেখেলাখনো খুব বহল আপোনাৰ, একেবাৰে 37 পান্না আছে, সেইবাবে দাম দি কিনিলেও আপোনালোকৰ বস্তু একো অসুবিধা নাপাব, একো মানে মনৰ এটা আনচেটিছফাইড যিটো হেৰি কয় সেইটো আপোনালোকে নাপাব, একদম ফুলি ছেটিছফাইড হ'ব। খুব ধুনীয়া এখন মেখেলা, একদম একেবাৰে বহল, এইযোৰ কিন্তু অলৰেডি বুকিং হৈ গ'ল, তথাপিও আপোনালোকে যদি আৰু কিবা ল'ব বিচাৰে তেন্তে আমাক বা অৰ্ডাৰ কৰিলে হয়, আমাক 15 দিন সময় দিব লাগিব। কিন্তু ভানু গগৈ বাইদেউ ৰিহাযোৰ দেখাবচোন, ৰিহাযোৰ যোৰ নে চাদৰ বাৰু, বহুত ধুনীয়া লাগিছে কাপোৰযোৰ, থেংক ইউ, বহুত বহুত ধন্যবাদ। এইযোৰ হৈছে ননী কটন, খুব ধুনীয়া, ইয়াৰ দামো হ'ব আপোনাৰ 4,700। খুব ধুনীয়া, খুব ধুনীয়াকৈ ডিজাইন কৰিছে, ইয়াত আপোনালোকে দেখিছে নহয় 3টা ঘাই আছে, 3টা পাত্তা আছে, 1, 2, 3, আৰু ইয়াৰ মাজত সৰু সৰুকৈ কংগাৰ ডিজাইন কৰা হৈছে, খুব ধুনীয়া। ইয়াৰ দাম হৈছে আপোনাৰ 4,700, ৰাণী পিংক কালাৰত বনোৱা হৈছে, 4,700। পচন্দৰ স্ক্ৰীনশ্বট লৈ ৰাখক। ছিংগল চাদৰ আছে নেকি মুগাৰ? ছিংগল চাদৰ মুগাৰ নাই, টচ আৰু মুগা মিক্স আছে, কিন্তু কেচ বচা ডিজাইনতহে আছে। চবত এবাজিত গোহাঁই, আপোনাৰ কাপোৰবোৰ বৰ ধুনীয়া বাইদেউ, থেংক ইউ, বহুত বহুত ধন্যবাদ। একচুৱেলি মোৰ নহয়, মোৰ শিপিনী, যিসকল শিপিনী বয় আছে সিহঁতৰ, মোৰ নহয়, মই খালি সিহঁতক এটা প্লেটফৰ্ম দিছোঁ বা কাপোৰবোৰ বিক্ৰী কৰি দিছোঁ,
এইখন আছে পটি খুব ধুনিয়া ইয়াৰ দাম হৈছে 4700 আৰু মেখলাখন আপোনাৰ এনেকৈ এইখন আছে মেখলা মেখলাখন দেখা পাইছেনে নাই ক'ব পৰা নাই এইখন আছে মেখলা এইখন আছে মেখলা আপোনাৰ গোটেই একেবাৰে আঁঠু ওপৰ পাবগৈ মেখলা ওখ মানুহে পিন্ধিলেও খুব ওপৰলৈকে যাবগৈ ডিজাইন মেখলাৰ ডিজাইন ইয়াৰ দাম হৈছে আপোনাৰ 4700 অ' ইয়েছ 4700 প্ৰণীতা হাজৰিকা ইমান ধুনীয়া কাপোৰ কেইযোৰ থেংক ইউ বাইদেউ তচত দেখুৱাবচোন তচত বাইদেউ বহুত কাপোৰ দেখুৱালোঁ গোটেই আজি তচৰে দেখুৱালোঁ এইযোৰ হৈছে এম্ব্ৰইডাৰী খুব ধুনীয়া আমাৰ নিজৰ কাপোৰত এম্ব্ৰইডাৰী কৰা হৈছে এইযোৰ আৰু ইয়াত পটি এনেকৈ নাই পটিটো এনেকৈ ইয়াতে বৰ্ডাৰটো গাঁঠি লৈ যোৱা হৈছে খুব ধুনীয়াকৈ আৰু এম্ব্ৰইডাৰী আপোনালোকে কিবা যদি নিজৰ ডিজাইন থাকে সেই ডিজাইনমতে দিব পাৰে আমি ডিজাইন বনাই দি আছোঁ আৰু কালাৰ কম্বিনেশ্যনটো ক'লোঁ আমি বনাই দিম বাৰু এইখন আছে এনেকুৱাকৈ খুব ধুনীয়া ইয়াৰ দাম হ'ব আপোনাৰ 8700 এইটো এম্ব্ৰইডাৰী আমি নিজেই কৰা হয় 8700 এনেকুৱা চাব পাৰে ইয়াতে 8700 বহুত ধুনীয়া লাগিছে কাপোৰবোৰ থেংক ইউ বহুত বহুত ধন্যবাদ ৰীতামণি শইকীয়া তচত দেখুৱালো বাইদেউ বাইদেউ কালি মেছেজ কৰিছিলোঁ ৰিপ্লাই নাই মেছেজ কোনটো বা কৰিছিলে বাইদেউ মই আজিৰ পৰাহে অলপ এক্টিভ হৈছোঁগৈ বহুতদিন বেমাৰ হৈ আছিলোঁ প্লাছ আকৌ ইফালে ইফালে অলপ গ'লোঁ আৰু এইখন হৈছে ব্লাউজ ব্লাউজটো আপোনাৰ এনেকৈ থাকিব অ' এইটো উঠাই দেখোন বনালে চা ব্লাউজ আপোনাৰ এনেকৈ থাকিব ইয়াৰ দাম হৈছে আপোনাৰ 8700 ব্লাউজটো এনেকৈ গৈ থাকিব খুব ধুনীয়া আৰু পিছফালেও আপোনাৰ এটা ডিজাইন আছে এইটো ডিজাইনটো মই দেখাম বাৰু পিছফালেতো ক'ত গ'ল অঁ এইটো ব্লাউজৰ পিছফালৰ ডিজাইনটো আপোনাৰ কাটিং যিটো ব্লাউজৰ কাটিঙৰ ডিজাইন সেইটো হ'ব ইয়াৰ দাম হ'ব 8700 পিয়'ৰ মুগাযোৰ সঁচাকৈ বৰ ধুনীয়া সঁচাকৈ বাইদেউ মানে ধুনীয়া মোৰ পচন্দ লাগিছে পচন্দ লাগিলেও কি হ'ব পিন্ধিবলৈ নোৱাৰোঁ আৰু বাইদেউ মোক মুগা কাপোৰ এযোৰ লাগে পাব বাইদেউ মুগা কাপোৰ আপোনাৰ কিবা ডিজাইন থাকিলেও দিব পাৰে আৰু এইখন আছে মেখেলা ইয়াৰ দাম হৈছে 8700 এইখন আছে মেখেলা ইয়াৰ দাম হৈছে 8700 পচন্দৰে স্ক্ৰীনশ্বট লৈ ৰাখিব পাৰে এইটো দেখালোঁ দেখুৱা নাই আৰু এইখন আছে মই নাজানো আৰু আকৌ এবাৰ দেখুৱাই দিছোঁ অঁ জাপি থোৱা আছিলে এইযোৰ হৈছে পিয়'ৰ টচৰ খুব ধুনীয়া ইয়াৰ দাম হৈছে 8700 পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক আৰু 7002708933 এই নাম্বাৰ মেছেজ কৰিলেই পাব বৰ ধুনীয়া লাগিছে কাপোৰবোৰ বহুত বহুত ধন্যবাদ পিয়'ৰ মুগা কাপোৰযোৰ হৈছে বৰ ধুনীয়া মোৰ মেছেজবোৰ ইমানেই এক্সপাৰ্টকৈ পঢ়িব নাজানো নহয় ৰখি ৰখি পঢ়িবলগীয়া হয় এইখন হৈছে পটি আৰু ইয়াৰ মেখেলা হৈছে এইটো খুব ধুনীয়া 8700 খুবেই ধুনীয়া কাপোৰ আপোনালোকে পচন্দ কৰিব ভাল নলগা কোনো কথাই নাই খুব ধুনীয়া আৰু কি কাপোৰ আছে বাৰু কাপোৰটো বহুতেই আছে বাৰু তথাপিও এইযোৰ হৈছে নুনি কটনৰ খুব ধুনীয়া এইযোৰ হৈছে নুনি কটনৰ ইয়াৰ দাম হ'ব আপোনাৰ 2300 বাইদেউ ভাল লাগিছে থেংক ইউ ইয়াৰ দাম হৈছে 2300 ব্লাউজটো কিন্তু কটন হ'ব এইটো হৈছে ব্লাউজ আৰু পটি ইয়াৰ দাম হৈছে 2300 আৰু এইখন হৈছে মেখেলা খুব ধুনীয়া ইয়াৰ দাম হৈছে 2300 বৰ ধুনীয়া লাগিছে থেংক ইউ তাৰপিছত এইযোৰো একে সেই গাড়ী দিয়া যিটো চেক আমাৰ স্পেচিয়েলি এইবোৰ আমাৰ মানুহে মিচিং মাৰি মানুহে পিন্ধিছিলে বাৰু গাড়ী এনেকৈ চেকবোৰ আমাৰ কিন্তু আমি আগতে পদ্মিনীত বনাইছিলোঁ এতিয়া আমি এনেকৈ নুনিত বনাই দিছোঁ টচৰ গাড়ী দিয়া নুনিত বনাই দিছোঁ খুব ধুনীয়া নুনিত টচৰ গাড়ী দিয়া হৈছে ফোন নাম্বাৰটো শ্বেয়াৰ কৰিব ফোন নাম্বাৰ হৈছে 7002708933 ৰাতিটো বাইদেউ খবৰটো খবৰ বহুত ধুনীয়া লাগে কি কৈছিল আৰু ইয়াৰ মেখেলাখন কিন্তু আপোনাৰ টচৰ হ'ব মেখেলাখন এনেকৈ টচৰ কাপোৰ কোৱালিটিও খুব ভাল ইয়াৰ লগত কণ্ট্ৰাষ্ট আপোনালোকে স্পেচিয়েলি এইবোৰ চব বিহুৰ প্ৰডাকশ্যন বিহুৰ কালেকশ্যন আমাৰ এনেকুৱা হ'ব কালাৰটো খুব ধুনীয়া এনেকৈ হ'ব দুটা কালাৰ খুব ধুনীয়া প্ৰতিটো দেচোন
হয়তো প্রতিটো এনেকে লগাবলে দি দিছো খুবই ধুনিয়া ইয়ার দাম হবো আপনার 6200 ইয়ার দাম হবো 6200 অ ব্লাউজটো দিয়া এবার ব্লাউজটো দিছে রবা সব একেলগে লগাই লৈছো এখন আছে ব্লাউজ খুব মরম লগা কাপড়জোর ললে আপনাদেরকে পছন্দ করিব পছন্দ করা কোনো কথা নাই খুবই মরম লগা কাপড় ইয়ার দাম হচ্ছে 6500 আপনার কাপড়বো ধুনিয়া লগতে আপনার কথা ব্যবহার না কথা ব্যবহারও কেতিয়াবা বেয়া হয়ে যায় বাইদেউ মোর মানে কিছুমানে ধরক এদিন এখন যোৱা কালি নে আজি এজনীয়ে কৈছে আপনার বহুত কম সময়ত গ্রো হয়ে গেছে সেখানে আপনি ফটকে হেৰি করে দিয়ে বলে কৈছে তো সেই কথা নহয় কেতিয়াবা কি হয় আপনার মানুষ যেটা আপনি বেশিকে লগা বা থাকে আর জানে আমার আমি গাঁৱৰ মানুহৰ লগতে ডিল করো যেহেতু আমি গাঁৱত থাকো আর ইমান কিছুমান কথা বহুত বুঝাই বুঝাই কেতিয়াবা ব্যবহার চকু আমনি লাগি যায় সেইভাবে কেতিয়াবা কবার খং কবাত গুছি যায় মোৰ হেনেকে ভুল হৈ থাকে কবাত যদি হেনেকুৱা ভুল হয় মোক বেয়া নাপাব আর এইযোর হচ্ছে পিওর টসর খুব ধুনিয়া অরেঞ্জ কালার খুব ধুনিয়া কাপড় এইযোর খুব ধুনিয়া ইয়ার দাম হচ্ছে 7800 পছন্দ স্ক্রিনশট লৈ রাখো 7800 এটা পটি নেকি এটা পটি পটি এফালে আকৌ ব্লাউজ পিস ইয়ার দাম হচ্ছে 7800 ধুনিয়া লাগিছে কাপড়বোৰ ধন্যবাদ আপনার ফোন নম্বরটা হোয়াটসঅ্যাপ নাই যে হোয়াটসঅ্যাপ আছে বাইদেউ ডক্টর অরুন্ধতী লাহন বাইদেউ হোয়াটসঅ্যাপ আছে আপনি মোৰ নম্বরটা সেভ করে রিফ্রেশ করে দিয়ক ধুনিয়া লাগিছে নতুন ডিজাইন হয় অনিতা মেম নতুন ডিজাইন অনিতা মেমর ঘর মোৰ যাবলৈ বাকি আছে বহুত ফুল আছে অনিতা মেমর ঘর মই আনিব যাব লাগে কিন্তু সময় নাপাওঁগে আর এইযোর এখন হচ্ছে মেখেলা খুব ধুনিয়া মেখেলাখনো মেখেলা এনেকে খুব ধুনিয়া ইয়ার দাম হয়েছে আপনার 7800 সুনীতা দেউরি ধুনিয়া লাগিছে কাপড় থ্যাংক ইউ বহুত ধন্যবাদ ও আজি টসর কাপড় শেষ নহয় নেকি ইমান টসর কাপড় আনি আছে আজি আর এইযোর হয়েছে বিহু বতর বলে টসর কাপড় ইমান আনি আছে বলে কোথায় বিহু বতর বলে কৈছে আমার এজনীয়ে সেখানে দেখাই দিও আর বিহু বতর যেটা আর এইযোর সব টসর কালার কম্বিনেশন অল্প ডিফারেন্ট হয়েছে ইয়াত কেলে আমি টস বলে কলে সদায় রঙা কলা মেরুন সেটতে আমার থাকে কিন্তু অল্প কালারটা এটা অল্প চেঞ্জ করছো ইয়ার দাম হচ্ছে 7200 খুব ধুনিয়া এখন হচ্ছে ব্লাউজ পটি আপনার পটি এটু পটিটা এনেকে লগাই দিছো নাকি পটি এনেকে দিন আর এখন হচ্ছে মেখেলা খুব ধুনিয়া হচ্ছে মেখেলা ইয়ার দাম হচ্ছে 7200 ইয়ার দাম হচ্ছে 7200 রেখা কাপড় বড় ধুনিয়া থ্যাংক ইউ বহুত বহুত ধন্যবাদ তুই টসর নুনি না আর এইযোর হচ্ছে লাকি বাটারফ্লাই পিঁধিলেও ধুনিয়া নালাগে যে সেখানে পিঁধিবলে ইচ্ছা না যায় এইযোর সব খুব ধুনিয়া ভাল লাগিছে টস ধুনিয়া লাগিছে ধন্যবাদ এইযোর হচ্ছে টস আর নুনি খুব ধুনিয়া কাপড় খুবই ধুনিয়া আপনাদের লম বলে ভাবলে লব পড়ে বাটারফ্লাই ডিজাইনত আছে ইয়ার দাম হবো আপনার 7200 এখানে আছে পটি 7200 খুব ধুনিয়া কাপড় এইযোর দেখিছে না দেখা পাইছে 7200 খুব ধুনিয়া কাপড় আর এখন হচ্ছে মেখেলা 7200 খুব ধুনিয়া কাপড় টসর সিঙ্গল চাদরখন কি পড়ব টসর সিঙ্গল চাদর নাই নেকি আজি সব ডেজি বাইদেউক দিয়ে দিয়ে টিনা জ্যোতি গুড ইভিনিং বা গুড ইভিনিং ভাল লাগিছে বহুত বহুত ধন্যবাদ শান্তনু দত্ত মই আজি এটা ডিজাইন দিছিল পিওর টসত বনাই দিবনে আপনার আপনি যে ডিজাইন দিলে এই একদম ব্লার হয়ে আছে ফটোকপি আমাক যদি কিবা ডিজাইন দিয়ে আপনাদের ক্লোজকে মারব তেতিয়াহে আপনার কাপড় স্পষ্ট হব ফটোটো আমি ভালকে তুলিব পাৰিম নহলে আমি ফটো ভালকে আপনি ফটো ভালকে শেয়ার করলেহে আমি পাৰিম নহলে নোৱাৰিম আপনি আজি যিটো ফটো দিছে একেবাৰে বহুত ব্লার হৈ গৈছে বহুত ধুনিয়া কাপড় থ্যাংক ইউ সকলো কাপড়ে বৰ ধুনিয়া বহুত বহুত ধন্যবাদ তনুজা কুম্বাং মিচিঙত হব নেকি আছে মিচিঙত পাব কিয় নাপাব মৈত্রী বৰা আপনার প্রত্যেকযোৰ কাপড়ে ধুনিয়া বহুত বহুত ধন্যবাদ মোৰ নহয় একচুয়ালি হিপিনৰ হিপিনীৰ কাপড় টসত কোলা ফুল নাই নেকি আসলে নেকি চাব লাগিব বড় ধুনিয়া লাগিছে থ্যাংক ইউ বহুত ধুনিয়া লাগিছে নুনি দেখাব এনেকুৱাই আসলে বাৰু এইটো মেখেলা নে চাদৰ এইখন ইয়াত মাজত একেবাৰে উপা আছে পিয়র নুনি টসৰ গাড়ী দিয়া ইয়াত মাজত একেবাৰে প্লেইন এইখন হৈছে চাদৰ
খুব ধুনিয়া। এইটো হচ্ছে চাদর, খুবই ধুনিয়া। ইয়াৰ দাম হৈছে 4700, খুব ধুনীয়া। ইয়াত টচৰ গাড়ী দিয়া হৈছে, 4700, খুব ধুনীয়া লাগিছে বাইদেউ আপোনাৰ কাপোৰবোৰ। থেংক ইউ, বহুত বহুত ধন্যবাদ। আৰু এইখন আছে মেখেলা, মেখেলা আপোনাৰ একেবাৰে বহুত ওপৰ ওখলৈকে ফুল আছে, এনেকৈকে চাব পাৰে। ইয়াৰ মেখেলাত এনেকৈ লগাই দিওঁ ৰ'ব, আপোনাৰ মেখেলা ইমান ইমান ইয়ালৈকে ফুল আছে। ইয়াৰ দাম হৈছে আপোনাৰ 4700, 4700, খুব ধুনীয়া, 4700। আৰু এইযোৰ হৈছে পিয়'ৰ টৰ্চা, খুব মৰম লগা, খুব আৰাম, ধুনীয়া কাপোৰ, কালাৰ কম্বিনেশ্যন খুব মৰম লগা। এনেকৈ সৰু সৰুকৈ অকণমানি অকণমানি ডিজাইন আছে। এই মেছেজবোৰ পঢ়িব পৰা নাই, দেখোন গুচি গৈছে। আপোনাৰ কাপোৰবোৰ বৰ ধুনীয়া ধুনীয়া, দেখিছে ন, গোটেই এইটো টৰ্চ আছে, গোটেই এনেকৈ সৰু সৰুকৈ বুটা আছে। ইয়াৰ দাম হ'ব আপোনাৰ 7400, 7400, খুব ধুনীয়া। কিছুমান বস্তু আমি অলপ অফাৰ কৰি দিছোঁ, এটা দুটা ধৰক অলপ কম বেছ হৈ গৈছে। 7400, এইটো হৈছে চাদৰৰ প্ৰতি, 7400, খুব ধুনীয়া কাপোৰ। আৰু মেখেলাখন হৈছে এইটো, এখন হৈছে মেখেলা, এখন হৈছে মেখেলা, খুব বহল, শকত মানুহে পিন্ধিব পাৰিব। মালিকৰ এটা বাইদেউ মুগা আৰু টচত কম বা ওখত পাব পাব আছে। এইটো কি ইয়াৰ মেখেলা আছে ন, এইযোৰ হৈছে টচ আৰু এৰিত, খুব ধুনীয়া কাপোৰ, টচ আৰু এৰি, বহুত বেছি ডিজাইন নাই, টচ আৰু এৰিত, খুব ধুনীয়া কাপোৰ। মেখেলাখন দিয়া দিয়া, মেখেলা এফাল ক'ত গ'ল দিয়া। ইয়াৰ দাম হৈছে আপোনাৰ 6800, এইখন হৈছে মেখেলা, এইখন হৈছে মেখেলা, খুব ধুনীয়া, পিন্ধি আৰাম পাব, বহুত ধুনীয়া কৰিছে, থেংক ইউ। লাষ্টটো প্ৰতিটো দিয়ে, ব্লাউজৰ প্ৰতিটো। এই পিয়ৰ এৰি এযোৰ আছিলে নহয় দিয়া হ'লে, এই ক'ৰবাত মই দেখিছিলোঁ পিয়ৰ এৰি, এইফালে ক'ৰবাত আছে নেকি, প্ৰতি এনেকৈ এটা হৈ থাকিব, এটা প্ৰতি হ'ব। ইয়াৰ দাম হ'ব আপোনাৰ 6800, বৰ ধুনীয়া, থেংক ইউ, বহুত বহুত ধন্যবাদ। 6800, কেইটা বাজিলে এতিয়া, দে জলি দে আকৌ দিবি জলি, কোনটো কিমান আছে তাত টেকটো, 6800 মিলাই দি দে, 58 লওক ল, 58 নহ'ব চাগে, পাত নেকি, 6800, 62 দি দে, 62 দিব বাইদেউ, 6 কম হ'ব। এইযোৰ এইযোৰ হৈছে আমাৰ এম্ব্ৰইডাৰী কৰা, খুব ধুনীয়া ৰ'জ ফুল বনোৱা হৈছে, দেখিছে নহয়, খুব ধুনীয়া। এইফালে এনেকৈকে চাওক, খুব ধুনীয়া, আৰু কাপোৰ খুব ভাল কাপোৰ, আৰু গ্ৰীণ আৰু হেৰিত মুগাত খুবেই ধুনীয়া লাগিছে। এখন হৈছে চাদৰ, খুব ধুনীয়া, পাতলাকৈ আপোনালোকে চিম্পুলকৈ পিন্ধি থাকিব পাৰিব, মই গছকি থৈছোঁ নি ক'ব লাগে। এইখন হৈছে ব্লাউজ, ব্লাউজ এইটো ব্লাউজত এনেকৈ হাতত এটা বুটা থাকিব, ব্লাউজটো আপুনি এনেকৈ এনেকৈ চিলাব পাৰিব, খুব ধুনীয়া কাপোৰযোৰ। ইয়াৰ দাম হৈছে আপোনাৰ 8800, খুব ধুনীয়া কাপোৰ, 8800, কাপোৰবোৰ বৰ ধুনীয়া, থেংক ইউ, 8800। মেখেলাখন দিয়াচোন, এইখন হৈছে মেখেলা, এইখন হৈছে মেখেলা, ইয়াৰ দাম হৈছে আপোনাৰ 8800, 8000। আপোনাৰ শ্বপখন ক'ত আছে বাৰু, মোৰ শ্বপখন আছে ধেমাজিত চাৰ্কিট হাউচৰ সন্মুখত, ইন ফ্ৰণ্ট অফ চাৰ্কিট হাউচ, আৰু একেবাৰে ৰাজ হোটেলৰ কাষতে, আপোনালোকে বিচাৰিবলৈ একো অসুবিধা নহয়। আপোনালোকে যদি ডিব্ৰুগড় ফালৰ পৰা আহে তেন্তে লেফ্ট ছাইডে হ'ব, আৰু লখিমপুৰ ছাইডে যদি যদি আহে তেন্তে আপোনাৰ ইয়েছ ৰাইট ছাইডে হ'ব। এইটো এইযোৰো হৈছে নুনি কটন, খুবেই ধুনীয়া, টচ আচাম্পাত দেখাব বাইদেউ, টচ আচাম্পাতটো আজি নেদেখাওঁ, কালিয়ে দেখাম, খুব ধুনীয়া এইযোৰো নুনি কটন। ইয়াৰ দাম হ'ব আপোনাৰ 4400, খুব ধুনীয়া, হেভি, এনেকৈ গৈ চাব পাৰে, কাৰ্বিক দাম কাৰ্বিক মাং বা এনেকৈ গৈ চাব পাৰে। ইয়াৰ দাম হৈছে 4400, খুব ধুনীয়া, মানে মুগা মুগা আৰু টচত কম ফুল থকা বা উকা
আছে নেকি চাব লাগিব বাইদেউ। আছিলে হাফ জেকেট দেখাবচোন, হাফ জেকেটটো কেনেকৈ এনেকৈ দেখাওঁ বাৰু। হাফ জেকেটটো কাইলৈ দেখাম ধুনীয়াকৈ পাৰি পাৰি আমাৰ গাঁৱৰ চিষ্টেমত। এইখন হৈছে ব্লাউজ, আৰু এইখন হৈছে মেখেলা। মেখেলাখনো খুব ধুনীয়া, একেবাৰে এনেকৈ ওখকৈ ফুল আছে, একেবাৰে ওপৰলৈকে ফুল আছে। ইয়াৰ দাম হৈছে আপোনাৰ 4400। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখোঁ। 4400 মুগাৰ চাদৰ হ'ব নেকি? মুগাৰ চাদৰ এটা আছিলে নেকি? আকৌ টচ ওলালে, ইচ নাম, ইমানে টচ দি থাকিছোঁ যে আজি বিহু বুলি একেবাৰে টচে টচে টচ কৰি থৈ দিছে। এইযোৰ হৈছে পিয়'ৰ টচৰ, ইয়াৰ এইযোৰ কাপোৰ আপোনালোকে বিশেষ আজি অফাৰত পাব। ইয়াৰ দাম হ'ব মাত্ৰ 7000। ইয়াৰ দাম হৈছে 7000, আজি লাইফৰ বিশেষ অফাৰত দিয়া হৈছে। সেই মুগাৰ টচ মিক্সত এই কাপোৰটো ইমানকৈ দেখাইছোঁ যদি সেইটোকো আনি দিয়ে আৰু। এইযোৰ হৈছে পটি কাপোৰযোৰ, এইটো হৈছে পটি। ৰ'ব আৰু এযোৰ কাপোৰ দেখুৱাম, কাপোৰযোৰ খুলি আনিবলৈ কৈছোঁ। তাই পুতল মেনিকিনজনীক দাঙিবলৈ যে অকণমান ৰ'ব। এইখন হৈছে মেখেলা বাইদেউ, উকা টচৰ ছেট প্ৰাইচ, উকা টচৰ ছেট প্ৰাইচ আপোনাৰ 6200 আছে, পাব, বহুত ভাল কোৱালিটিৰ পাব। মোৰ হোৱাটছআপ নম্বৰটো হৈছে 7002708933। মোৰ হোৱাটছআপ নম্বৰটো হৈছে 7002708933। এইযোৰ হৈছে টচ আৰু মুগা মিক্সৰ, খুব ধুনীয়া কাপোৰ। আমাৰ লাইফৰ শেষ কাপোৰ নে কাপোৰ এইযোৰ হৈছে, খুব ধুনীয়া। এনেকৈ টচ আৰু মুগা মিক্সৰ, খুব লাইট হ'ব, পিন্ধি ভাল পাব আপোনালোকে, খুব ধুনীয়া কাপোৰ, এনেকৈ পিন্ধিব পাৰিব। টচ আৰু মুগা মিক্সৰ কমপ্লিটলি ট্ৰেডিশ্যনেল মিচিং ডিজাইনত বনোৱা হৈছে। আৰু ইয়াত এনেকৈ এইটো আচলটো দেখিছে নহয়, এনেকৈ খুবেই ধুনীয়া। ইয়াৰ দাম হ'ব আপোনাৰ 18500, খুব ধুনীয়া কাপোৰ, 18500। উকা মুগা চাদৰত কিমান দাম? উকা মুগা চাদৰত আপোনাৰ 8000 পৰিব বাইদেউ। ইয়াৰ দাম হৈছে 18500, খুব ধুনীয়া। এইখন হৈছে চাদৰ, এনেকৈ দেখা পাইছে নহয়, চাদৰখনো খুব ধুনীয়া। আপোনালোকে কেতিয়াবা চাদৰখন আপোনালোকে বেলেগ মেখেলাৰ লগতো কণ্ট্ৰাষ্ট কৰি পিন্ধিব পাৰিব, নহ'লে যোৰা। ব্লাউজ পিচ এইটো পটি, চাদৰ পটি আৰু ব্লাউজত এনেকৈ দেখিছে, গোটেই ব্লাউজতে আপোনাৰ বুটা থাকিব। ইয়াৰ দাম হৈছে 8500, অঁ 18500, গোটেই এনেকৈ পতি থাকিব, বুটা থাকিব। এইটো ব্লাউজ পিচ, আৰু ব্লাউজ পিচটো আপোনাৰ ইমানেই ইমানেই ডাঙৰ, আপুনি একো অসুবিধা নাপাব। মোৰ দৰে শকত হ'লেও আপোনাৰ ব্লাউজৰ পিচ জুৰি যাব, কিয়নো ব্লাউজ পিচটো প্ৰায় নুজুৰেই শকত মানুহৰ কাৰণে। দেখিছে নহয় বহুত ডাঙৰ, প্ৰায় 1.5 মিটাৰ ওচৰা ওচৰি আছে আপোনাৰ। ইয়াৰ দাম হৈছে 18500, এইটো হৈছে পতি, ইয়াৰ দাম হৈছে 18500। ইমান ধুনীয়া কাপোৰবোৰ, থেংক ইউ। উকা টচত কিমান দাম? উকা টচত আপোনাৰ 6200 পৰিব। টচত পাট মিক্স দি মিচিং ফুলত হ'ব নেকি? আছে বাৰু, কাইলৈ দেখাব পাৰিম চাগে। আৰু এইখন হৈছে মেখেলা, মেখেলাখনো খুব ধুনীয়া, খুবেই ধুনীয়া, মেখেলাখনো খুব ধুনীয়া, মেখেলাখনো খুব ধুনীয়া, একেবাৰে মুগাৰ দৰেই দেখে, একেবাৰে মুগাৰ দৰেই দেখে। আৰু যিসকলৰ বাজেট নিমিলে ধৰক মুগাৰ কাপোৰত, আপোনালোকে এনেকৈ 50-50টো বনাই ল'ব পাৰে, বা আমাক বনাবলৈ গ'লেও আমি বনাই দিম। উকা টচৰ ব্লাউজ পিচটো নাই আমাৰ, লাষ্টত ব্লাউজ পিচটো যেতিয়া আমি তাঁত বৈ লাষ্টত কিবাকিবি টুকুৰা টুকুৰি থাকি যায়, সেইবোৰ হৈহে আমি এনেকৈ বেচোঁ, নহ'লে এনেকৈ নাই। এইখন হৈছে মেখেলা, খুব ধুনীয়া, ইয়াৰ দাম হৈছে 18500, টচ আৰু মুগা মিক্সৰ। ত' পচন্দ হ'লে আপোনালোকে স্ক্ৰীনশ্বট লৈ ৰাখিব, আৰু 7002708933 এই নম্বৰত মেছেজ কৰিলে আমাক যোগাযোগ কৰিব পাৰিব। আৰু আমাৰ লাইফ চাই যদি ভাল পাইছে তেন্তে কাইণ্ডলি শ্বেয়াৰ কৰি দিব। আৰু কাইলৈ লগ পোৱা আশাত আজি আহিলোঁ, আমি অলপ সোনকালে সোনকালে লাইভ কৰিবলৈ চেষ্টা কৰিম, আৰু কি হয় জানো ক'ব পৰা নাই। আৰু আমাৰ কাপোৰ যদি ভাল পাইছে জনাব, বা আপোনালোকৰ কিবা অৰ্ডাৰ থাকিলেও আমাক প্লেচ কৰিব পাৰে। কেতিয়াবা হয়তো 1-2 দিন পলম হ'ব পাৰে, তথাপিও আমি চেষ্টা কৰিম বনাবলৈ। উকাটো চল, গুড নাইট, শুভৰাত্ৰি, আহিলোঁ, কাইলৈ আকৌ লগ পাম। টচৰ চাই দেখুৱালোঁ বাইদেউ, বহুত দেখুৱালোঁ, আপুনি প্লিজ ৰিভিউ কৰি এবাৰ চাবগৈ। গুড নাইট, শুভৰাত্ৰি, মই জাষ্ট সেই বাইদেউ মই এৰিলোৱেই নহয় এতিয়া, গুড নাইট বা গুড নাইট, থেংক ইউ।